নমস্কাৰ বন্ধুসকল মনোযোগ উপাধ্যায় ইউটিউব চেনেললৈ আলোচনা কৰিলো গতিকে আজি আমি পাছ টেন্সৰ বিষয়ে আলোচনা কৰিবলৈ গৈ আছো হেলো ফ্ৰেণ্ডছ ৱেলকাম টু মনোজ উপাধ্যায় ইউটিউব চেনেল ইন দ্য প্ৰিভিয়াছ ভিডিঅ' উই হেভ অলৰেডিছ এবাউট দ্য ফ'ৰ ডিফাৰেণ্ট পাৰ্ট অফ ভিডিঅ' প্লিজ প্ৰেছ দা লাইক বাটন শ্বেয়াৰ উইথ ইউৰ ফ্ৰেণ্ড এণ্ড প্লিজ ডোণ্ট ফাৰগেট টুক্ৰাইল যদি বন্ধুসকল আপোনালোকে ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যেনেধৰণে চাৰিটা বেলেগ বেলেগ ভাগ পাইছিলো ঠিক একেদৰে পাষ্ট টেন্সকো চাৰিটা বেলেগ বেলেগ ভাগত ভাগ কৰা হৈছে সেইবোৰ হৈছে চিম্পুল পাষ্ট ইনডেফিনিট পাষ্ট কণ্টিন পাষ্ট পাৰফেক্ট আৰু পাষ্ট পাৰফেক্ট কণ্টিনিউ গতিকে আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে simple past or past indefinite tense aur vighay alochana kare friends as we have already discussed about the four parts of present tense as the same way the past tense are also divided into four different parts they are simple past or past indefinite past continuous past past, past perfect and past perfect continuous so today we are going to discuss about

গতিকে চিম্পুল পাষ্ট বাক্য এটা গঠন কৰোতে প্ৰথমতে আমি ছাবজেক্ট লিখিম তাৰপিছত ভাব লিখিম ভাবটো সদায় ছেকেণ্ড ফৰ্মত থাকে বা ভাব টু বুলি কওঁ যিটো পাৰ্ট ফৰ্মত থাকে আৰু তাৰপিছত অবজেক্ট লিখোঁ কেইটামান এক্সাম্পল দিয়া হৈছে ব'লক তেন্তে এক্সাম্পলবোৰ আমি আলোচনা কৰিম ফৰ এক্সাম্পল হি ৰট এ লেটাৰ তেওঁ এটা চিঠি লিখিলে দে প্লেইড ফুটবল তেওঁলোকে ফুটবল খেলি আছিল খেলিছিল সি সেন এ সং তাই এটা গান গাইছিল অলরেডি অতীতত গাইছিল বর্তমান নহয় সি সেন এ সং তাই গান এটা গাইছিল কেতিয়া গাইছিল যোৱাকালি গাইছিল বা তার আগদিনা গাইছিল কিন্তু বর্তমান সময়ত নহয় কত গাইছিল গতি এ ধরণের বাক্য সদায় সিম্পল পাস্ট টেন্স ব্যবহার করা হয় এ আমি হি হয়েছে সাবজেক্ট আর ভাব টু সদায় পাস্ট ফর্ম থাকে বা ভাব টু হিসাবে থাকে গতি রাইট ভার্ব পাস্ট ফর্ম হয়েছে রড আর এ লেটার হয়েছে অবজেক্ট ঠিক একদরে দ্বিতীয়টো সেন্টেন্স দে প্লেট ফুটবল দে হয়েছে সাবজেক্ট আর প্লে ভার্ব পাস্ট ফর্ম হয়েছে প্লেট ফুটবল হয়েছে অবজেক্ট কি খেলেছিল ফুটবল খেলেছিল ঠিক একদরে সি সেং এ সং সি হয়েছে চাবজেক্ট চেং হৈছে চিং ভাৰ পাষ্ট ফৰ্ম বা ছেকেণ্ড ফৰ্ম আৰু অবজেক্ট হৈছে গতিকে চিম্পুল পাষ্ট টেঞ্চৰ বাক্য এটা গঠন এনেধৰণে কৰা হয় গতিকে বন্ধুসকল আশা কৰো আপোনালোকে বুজিব পাৰিছে যে চিম্পুল পাষ্ট টেন্সৰ বাক্য গঠন প্ৰণালী যিটো ষ্ট্ৰাকচাৰ সেইটো কেনেকুৱা ধৰণৰ হ'ব পাৰে চ' ফ্ৰেণ্ডছ আই হব ইউ হেভ আণ্ডাৰষ্টুড

কোনবোৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় বা কেনেকুৱা ধৰণৰ কামৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় বোল তেন্তে চাই লওঁ পাষ্ট টেঞ্চৰ ব্যৱহাৰ পাষ্ট যিটো কাম অতীতত সম্পূৰ্ণ হৈ গল অতীতত সম্পূৰ্ণ হৈ যোৱা কামৰ ক্ষেত্ৰত চিম্পুল পাষ্ট টেঞ্চ ব্যৱহাৰ কৰা হয় ইয়াত কেইটামান একজাম্পল দিয়া আছে বোলো আমি এক্সাম্পলবোৰ আলোচনা কৰো ফৰ এক্সাম্প'ল চি লেফ লাই কলেজ টু যোৱা বছৰ এৰিলে তাৰ মানে তাইৰ কলেজ পঢ়ি যোৱা বছৰ সম্পূৰ্ণ হল গতিকে তাই কলেজ এৰিলে এনেকুৱা ধৰণৰ চেন্টেঞ্চ সদায় চিম্পল পাষ্ট টেনচৰ ব্যৱহাৰ কৰা হয় আৰু এটা চাওঁ আই ৰিচিভ হাৰ লেটাৰ এ উইক এগো মই তাইৰ চিঠিখন যোৱা সপ্তাহ পালো আই ৰিচিভ হাৰ লেটাৰ এ উইক এগ' যোৱা সপ্তাহ মানে এসপ্তাহ আগতে মই তাইৰ চিঠিখন পালো তাৰ মানে এইটো এটা অতীতত হৈ যোৱা ঘটনা যিহেতু এই কামটো হৈ গল আগতীয়াকে হৈ গ'ল কিন্তু সেই ঘটনাটো যেতিয়া আমি পিছত কওঁ তেনেকুৱা ধৰণৰ কামৰ ক্ষেত্ৰত সদায় চিম্পুল পাষ্ট টেঞ্চ ব্যৱহাৰ কৰা হয় এতিয়া আমি চিম্পুল পাষ্ট টেঞ্চৰ দ্বিতীয়টো ব্যৱহাৰ চাওঁ লেটছ ডিচকাছ দা ছেকেণ্ড ইউজেজ অৱ কন্টেস্ট কতাবা সিম্পল পাস্ট টেন্স কোনো সময় নির্দিষ্ট সময় উল্লেখ নক বা কোনো নির্দিষ্ট সময় নিদিয়াকে ব্যবহার করা হয় তে ক্ষেত্রে সময়টু বুঝাবর কারণে কামটোর প্রতি লক্ষ্য রাখি যেনেকুৱা ধৰণৰ কাম হয় সেই কামটো ওপৰত ভিত্তি কৰিয়ে সময়টো সুচোৱা বা বুজোৱা হয় গতিকে বলত কেইটামান একজাম্পল চাই লওঁ যে চিম্পুল পাষ্ট টেঞ্চৰ কিছুমান কামৰ ক্ষেত্ৰত যেতিয়া সময়টো নিৰ্দিষ্টভাৱে উল্লেখ কৰা নহয় যে কেতিয়া হৈছিল কামটো তেনে ক্ষেত্ৰত সেই কামটোৰ প্ৰতি কাম কামটো কেনেকুৱা ধৰণৰ আছিল সেইটোৰ প্ৰতি লক্ষ্য ৰাখি আমি সময়টো বুজি ল'ব লাগিব তেন্তে ব'লক কেইটামান উদাহৰণ দিয়া আছে উদাহৰণৰ সময় সহায়ত আমি বুজি ল'ম আই লাৰ্ণ ইংলিছ ইন ইংলেণ্ড মই ইংৰাজী ইংলেণ্ডত শিকিছিলোঁ এই বাক্যটোত সময় যিহেতু দিয়া হোৱা নাই যে কেতিয়া শিকিছিল তেওঁ তেওঁ ইংৰাজী ইংলেণ্ডত শিকিছিল বুলি কৈছে কিন্তু কেতিয়া শিকিছিল যেতিয়া তেওঁ অধ্যয়ন কৰি আছিল সেই সময়ত শিকিছিল এই চেণ্টেঞ্চৰ পৰা আমি বুজি ল'ব লাগিব যে সময়টো কেতিয়া হ'ব পাৰে when he was studied or when he was learned english at that time he learned english in england because in such uh, cases the adverb of time will not mention so uh, let's discuss the another example she did not sleep well when the time is not mentioned here but we must have to understand that হুৱেন হিপ এট নাইট এট দাই চিড নট শ্লিপ ৱেল গতিকে এই বাক্যটোত চি ডিড নট শ্লিপ ৱেল বুলি কৈছে তাই ভালকে শুব পৰা নাছিল কেতিয়া শুব পৰা নাছিল সেই সময়টো ইয়াত নিৰ্দিষ্টকৈ বুজোৱা হোৱা নাই কিন্তু আমি এই বাক্যটো চাই গম পাম যে কেতিয়া তাই ভালকে শুব পৰা নাছিল যিহেতু যেতিয়া তাই ৰাতি শুইছিল সেই সময়তে হ'ব পাৰে কেন দিন তো আমি নুহু বা টুপনি না আমি যেতিয়া রাতে শুয়েছিল হয়তো কালি রাতি হব পারে বা পরহি রাতে হব পারে যেতিয়া তাই বিছনাত হৈছিল রাতি হয়েছিল সেই সময় তাই ভালকে টুপনি যাওয়া নাছিল বা হব পড়া নাছিল আর এটা এক্সাম্পল চাও উই ডিফিটেড দেম আমি তেওঁলোকক হরাইছিল কেতিয়া হরাইছিল যেতিয়া আমি খেলিছিলোঁ সেই সময়ত হৰুৱাইছিলোঁ চাগে যেতিয়া আমি ফুটবল খেলিছিলোঁ বা ক্ৰিকেট খেলিছিলো কেতিয়া খেলিছিলো সেই সময়টো ইয়াত নিৰ্দিষ্টকৈ দিয়া হোৱা নাই কিন্তু আমি চেণ্টেঞ্চটো চাই বুজি ল'ব লাগিব যে চেণ্টেঞ্চটো কেনেকুৱা ধৰণৰ সেই কামটো কেনেকুৱা ধৰণৰ আছিল তেনেকুৱা ধৰণৰ কামৰ প্ৰতি লক্ষ্য ৰাখিয়ে আমি সময়টো নিজে বুজি ল'ব লাগিব গতিকে এনেকুৱা ধৰণৰ চেণ্টেঞ্চৰ ক্ষেত্ৰতো বা এনেকুৱা ধৰণৰ বাইকৰ ক্ষেত্ৰতো চিম্পুল পাষ্ট টেন্স ব্যৱহাৰ কৰা হয় নেক্সট নাম্বাৰ থ্ৰী টু এক্সপ্রেস হ্যাড পাস্ট হ্যাবিট অতীতত করা কিছুমান অভ্যাস অতীতের কিছুমান অভ্যাখার ক্ষেত্রতো সিম্পল পাস্ট টেন্স ব্যবহার করা হয় জেনে এক্সাম্পল নাম্বার 1 এভরি মর্নিং গান্ধীজি ওয়েন্ট ফর এ ওয়াক গান্ধীজিয়ে প্রতিটো পুয়াই ভুরিবলয় গৈছিল বা খোঁজকারীছিল এভরি মর্নিং গান্ধীজি ওয়েন্ট ফর এ ওয়াক কেতিয়া গছিল যেতিয়া গান্ধীজি জিয়াই আছিল

কাম কৰিছিল সেই সময়ত বুলি কৈছে ডিউৰিং দৌজ আই এট এটেন অ' ক্লক এণ্ড ৱৰ্ক দা হৰ্ল্ড মই দিনৰ দহ বজাত ভাত খাইছিলো আৰু গোটেই দিনটো কাম কৰিছিলো ডিউৰিং দৌজ হয়তো মানুহজন বৰ্তমান বয়সস্থ হ'ব পাৰে আৰু যেতিয়া তেওঁ ডেকা আছিল ডেকা কাল আছিল সেই সময়ত চাগে এনেকুৱা কাম কৰিছিল গতিকে এইটো এটা পাষ্ট হেবিট বুজাবৰ কাৰণে এইটো চেণ্টেঞ্চটো ইয়াত ব্যৱহাৰ কৰা হৈছে ডিউৰিং দৌজ আই এট এটেন অ' ক্লক এণ্ড ৱৰ্ক ফৰ দ্য হে ৱৰ্ক হোল্ডে বুলি কৈছে গতিকে এনেকুৱা ধৰণৰ ব্যৱহাৰ চাওঁ নাম্বাৰ ফ'ৰ টু এক্সপ্ৰেছ এন একচন হুইচ অকাৰ্ড ইন এ পিৰিয়ড অফ টাইম ইন দ্য পাষ্ট তাৰ মানে অতীত কোনোবা এটা সময়ত কাম হৈছিল নিৰ্দিষ্ট সময় দিছিল পিৰিয়ড অফ টাইম সেই সময়টো তেনেকুৱা কামৰ ক্ষেত্ৰত বা তেনেকুৱা কাম সিম্পল পাস টেন্স ব্যৱহাৰ কৰা হয় ফৰ এক্সাম্পল দা টিচাৰ টট বাট দা বয় ফুল গতিকে বাক্যটি কি বুলি কৈছে দা টিচাৰ টট বাট দ্য বয় ফুল শিক্ষকে শিকাইছিল কিন্তু ছাত্রবোরে কি কৰিছিল করেছিল কৰিছিল বুলি কৈছে যিহেতু এই সেন্টেস এটা নির্দিষ্ট সময়ের কথা কোয়া হয়েছে নির্দিষ্ট পিরিয়ড অফ টাইমের কথা কোয়া হয়েছে গতি এই সেন্টেন্স টুপা আমি বুঝি পারিম যে এনে ধরনের অতীতৰ নির্দিষ্ট সময় হোৱা ঘটনার ক্ষেত্র তো সিম্পল পাস্ট টেন্স ব্যবহার করা হয় এই সেন্টেন্স টু কোয়া যে দ্য টিচাৰ টট বাট দ্য বয়স ফুল শিক্ষকে শিকাইছিল কিন্তু লড়াবরে মূর খামি করেছিল কেতিয়া যেতিয়া সেই লড়াবরে স্কুলত পঢ়ি আছিল বা যেতিয়া শিক্ষকে

উচুপি আছে বুলি কৈছে উচুপি আছিল বুলি কৈছে কেতিয়া যেতিয়া সেই কেঁচুৱাটোৰ মৃত্যু হৈছিল সেই সময়ত কেঁচুৱাটোৰ মাকে কেঁচুৱাটোৰ মৃত শৰটো কোলাত লৈ উচুপি আছিল বা কান্দি আছিল সেইটো এটা নিৰ্দিষ্ট সময়ৰ কথা হয় যিটো অতীতত অলৰেডি হৈ গৈছিল তেনেকুৱা ধৰণৰ ঘটনাৰ ক্ষেত্ৰতো চিম্পুল পাষ্ট টেঞ্চ ব্যৱহাৰ কৰা হয় আৰু এটা এক্সাম্পল চাওঁ ইন দ্য ডেফ অফ দ্য ফৰেষ্ট দ্য লায়ন ৰোল ইন দ্য ডেফ অফ দ্য ফৰেষ্ট দ্য লায়ন ৰোড হাবিটোৰ বিশাল হাবিটোত হিঙটোৱে গৰজি আছিল গৰজি আছিল সেই সময়ত কোনোবা এটা পাৰ্টিকুলাৰ পিৰিয়ড অফ টাইমত এতিয়া নহয় কেতিয়াবা বা কোনোবা এটা নিৰ্দিষ্ট পিৰিয়ড অফ টাইমত কোনোবা এটা নিৰ্দিষ্ট সময়ত বিশাল হাবিটোত হিঙটোৱে গৰজি আছিল গতিকে এনেকুৱা ধৰণৰ বাক্যবোৰ চিম্পুল পাষ্ট টেঞ্চত ব্যৱহাৰ কৰা হয় চ' ফ্ৰেণ্ডছ আই হব ইউ হেভ আণ্ডাৰষ্টুড হোৱাট এভাৰ আই হেভ এক্সপ্লেইন ইন দ্য ভিডিঅ' চ' ইফ ইউ হেভ আণ্ডাৰষ্টুড আৰু ইফ ইউ হেভ লাইক দ্য ভিডিঅ' দেন প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড শ্বেয়াৰ এজ মাছ এজ উইথ ইউৰ ফ্ৰেণ্ডছ গতিকে বন্ধুসকল আশা কৰোঁ আপোনালোকে বুজিব পাৰিছে যে চিম্পুল পাষ্ট টেন্সৰ ধাৰণা যিটো মই দিবলৈ বিচাৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে গতিকে যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব Thank you so much. Have a good day.